একেবাৰে মানে একদম ওপৰৰ পৰা মানে পাহাৰৰ ওপৰৰ পৰা পানীটো বৈ আহিছে। বৰ্তমান গুড মৰ্ণিং আৰু স্বাগতম জনাইছোঁ মোৰ চেনেলত প্ৰাণাৰাম শ্বেৰ ইউটিউব চেনেল। আৰু বৰ্তমান আজি আমি গৈ আছোঁ বেক টু হোম, কিন্তু ঘৰ যোৱা আগত কিছুমান এনেকুৱা এনেকুৱা জেগা আছে য'ত সোমাম আৰু আপোনালোকে বহুত মজা পাব। চ' এতিয়া ইয়াৰ পৰা ওলাই দিম, বাইক চলাই আছে, বাইক ষ্টাৰ্ট দিম আৰু যাম। আৰু বস্তু এটা ল'ব আছে মাৰ্কেটত, মাৰ্কেটৰ বস্তুখিনি লৈ লওঁ। আৰু ইয়াত আমি দুদিন যোৱাকালি ৰাতি ইয়াত থাকিতো বহুত ভাল লাগিছে, মই নাম্বাৰ ডিছক্ৰিপশ্যনত দি দিম। বহুত কম দামত আপোনালোকে একদম ঘৰৰ নিচিনা ফিল পাব, খোৱা বস্তু হওক বা থাকা হওক, বিহেভিয়াৰ হওক, চব গোটেইখিনি। ব'লক আজি যাত্ৰাটো আৰম্ভ কৰোঁ না কি কয়। ব্ৰেকফাষ্ট হৈ গ'ল, পেট পূজা হৈ গ'ল, বাইকৰ পেট পূজা হৈ গ'ল, চব হৈ গ'ল। আৰু আমি যিটো হোটেলত আছে এইটো হ'লে এইটো লাউৰাই লজ, নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম। নামটো শুনিবলৈ বহুত কিবা লাগে, কিন্তু বহুত ভাল হয় হোটেলটো। আপোনালোকে মানে আহিলে ধুনীয়াকৈ থাকিব পাৰিব, নতুনকৈ খুলিছে, বাজেটো বহুত কম, মাত্ৰ 450 টকাত, পাৰ পাৰ্চন 450 টকা, একদম ধুনীয়া। আৰু ট্ৰেভেল কৰিলে মানে এনেকুৱা কম দামত কাম যদি হৈ যায় আৰু কি লাগে, আৰু একো নালাগে, হয়নে নহয়? সেইটোৱে কথা। বাৰু বলকচোন আজি অলপ মজা কৰিব যাওঁ। আৰু হাফলং টাউনত আপোনালোকে যেতিয়া সোমাব তেতিয়া মানে এনেকুৱা ধুনীয়া ধুনীয়া পাহাৰ দেখি পাব, বহুত ধুনীয়া। চাওক না এইফালে একদম মানে দিল গাৰ্ডেন গাৰ্ডেন হো গেয়া মেৰা, ধুনীয়া, ইমান ধুনীয়া, ইমান ধুনীয়া। আৰু এই পোকটো আমাক কালিৰ পৰা ডিষ্টাৰ্ব দি আছে, যেতিয়াই আহোঁ তেতিয়াই পোহ কৈ থাকে। এইবিলাক গোটেই চাওক না কি ধুনীয়া পাহাৰ, মনটো বিৰাট ভাল লাগে চাই, একদম মজা। ৰাস্তা ইমান ভাল, গাড়ী 100 টকা দাং খাই যায় পৰা। আৰু যিটো এইটো অলপ প্লেন কৰিছে, যোৱাকালি অৱস্থা একেবাৰে বেয়া আছিলে, গাড়ী যিহে ডান্স কৰে, বাপৰে বাপ। আৰু যোৱাকালি গাড়ী ফচাটো এনেকুৱা বেয়াকৈ ফচিছে নহয় গাড়ী, বাপৰে বাপ। আইক কলিতা, ৰাস্তা কি ধুনীয়া। এতিয়া আমি ছিংগল ৰোড, আধা ভাল আধা বেয়া। গাড়ী হ'লে একদম আপোনালোকে মজা পাই যাব, কিন্তু আমি বাইকত বুলিহে ইমান শান্তিত চলাই আছোঁ, গাড়ীত হ'লে আপুনি একদম শান্তি নাপাব। কিন্তু বাইকত আপুনি গৰম খাব লাগিব, গাড়ীত আপোনালোকে এচি খাব লাগিব, বেলেগ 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 বেলেগ। আকৌ এবাৰ টানেলৰ মাজেৰে বলাক, ৱাটাৰফল ৱাটাৰফল ৱাটাৰফল। তো বৰ্তমান আমি এতিয়া গৈ আছোঁ 1.5 কিলোমিটাৰ দিদাউদীপ ৱাটাৰফল। তো এইটো ৰাস্তা চিধা গ'লে আপোনালোকে নগাঁও পাব, আৰু এইফালে গ'লে আপোনালোকে হাফলং পাব। এতিয়া আমি যাম দিদাউদী ৱাটাৰফল। হনুমান গিয়াৰত নুঠে বোপাই, 2 নম্বৰত ধুনীয়াকৈ উঠি আছে তো। পহঁচকেয়া ৰাস্তা, বাইকটো ক'ত থ'ম, ইয়াতে থ'ব পাৰিব না? আচ্ছা, এতিয়া গাড়ী থোৱা কিবা ব্যৱস্থা আছেনে? গাড়ী থোৱা কিবা ব্যৱস্থা আছে? ইয়াৰ পৰা কিমান ডিষ্টেঞ্চ হ'ব খুৰা? 500-600 ষ্টেপ। অ' ভগৱান, চেক আউট 6টালৈকে, এণ্ট্ৰি ফিজ 20 টকা। এয়া ৰাতিপুৱা যেইটাত আহিলেও প্ৰব্লেম নাই ন, 6টালৈকে মানে খোলা, আৰু ঠাণ্ডা দিনত 5টালৈকে ন? ইয়াতে এনেই ৰাতি থাকিব পৰা ব্যৱস্থা আছে নেকি? নাই ন, ৰাতি থাকিব নোৱাৰে ন? অঁ বাৰু ঠিক, অঁ বাৰু যি কি নহওক এতিয়া আহি পালোঁ দিদাউদী ৱাটাৰফল। মানে এতিয়ালৈকে পোৱা নাই, এতিয়া আমি যাম তলত আৰু আপোনালোকক দেখাম দিদাউদী ৱাটাৰফল। প্ৰনাউন্সিয়েশ্যন অলপ ভুল হ'ব পাৰে, বেয়া নাপাব। আৰু ইয়াত মানে টোটেল 500-600 ষ্টেপ আছে, এই গোটেইখিনি ষ্টেপ আমি এনেকৈ নামিব লাগিব, তাৰপিছতহে আমি পাম দিদাউদী ৱাটাৰফল। আৰু বহুত মজা লাগিব, ব'লক ভিডিঅ'টো শেষলৈ চাব, একদম এনজয় পাই যাব। আজি কাটিয়ে বহুত দিনৰ পিছত কিবা মুখ মেলিছে, কয় এতিয়া কওঁ অথনি কিবা এটা কৈছিলোঁ নহয়, কোৱা না? অঁ, আৰু এটা কথা আপোনালোকে ভাবিছে না নাই, যে ষ্টেপখিনি এনেকুৱা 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 ছিষ্টেমত আছে, এনেকুৱা এনেকুৱা নহয়, মানে এনেকুৱা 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 এনেকুৱা। ইঞ্জিনিয়াৰিং মানে তামাম, পকা কাম কৰা মানুহকেইটাও মানে ব্ৰেইন তামাম ব্ৰেইন ইউজ কৰে, কিন্তু দেই এনে নহয়, পকা কাম কৰা মানুহকেইটাও তামাম ইউজ কৰে, মানে ডাইৰেক্ট বনালে মানুহৰ বহুত ভাগৰ লাগিলে হয়, কিন্তু মানে এনেকুৱা এনেকুৱা ছিষ্টেমত বনাইছে ন, তো সেইটো কাৰণে ইমান মানে ভাগৰ ফিল হোৱা নাই, যিমানখিনি মানে এনেকৈ এখন ডাউন নামিলে
নামুলে নামুতেতো একো নহয় বাৰু উঠোতে গম পাম মেইন কাহিনীটো কি হয় কিন্তু হলো ষ্টেপটো এনেকৈ বনাইছে না এখানে অলপ ভাগৰ কম লাগি আছে নহ'লে আৰু আজি চাওঁ আৰু কি হয় ৰাতি কি হয় নাজানো আৰু ভৰি বিষ হয় নে কি হয় কেনেকুৱা লাগি আছে মজা মজা ন বাইক নচলাই বোলে ডাইরেক্ট নতুন কিনব আর ডাইরেক্ট হি 1000 cc বাইক কিনব তেতিয়াহে চলাব বোলে নহলে এনেকা লোকর বাইক নচলাই বোলে আমার তাঁতি পয়সা আছে তো কিহর টেনশন টেনশন নাই 1000 cc বাইক এখন লব বোলে আমার তাঁতিয়ে আৰু এনেকৈ ভিডিঅ'ৰ মাজত অলপ কমেডিও লাগে না কি কয় লগৰ লগত ধেমালি নকৰি আমি কাৰ লগত ধেমালি কৰিম ন সেইকাৰণে ধেমালিৰ মাজেৰে আমি এতিয়া আমি যাম দিদাউদি ৱাটাৰফল মানে অলপ ধেমালি কৰি থাকিলে আৰু ভাগৰটো অলপ কমকৈ লাগিব সেয়ে চাওক একেবাৰে ষ্টেপ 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 আৰু আমি একদম সেই ওপৰৰ পৰা আহিছোঁ যে আমি যাম সেই একদম তললৈ আমার তাঁতিয়ে কয়েছে কিবা কিবি শুনি পাইছে আপনাদের শুনি পাইছে না নাই কিন্তু মই একেবারে শুনি পাইছো মানে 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 পাম আর পাম বলক সোনকালে টাইম নো ওয়েস্ট একে আমি জঙ্গলের মাজত গে আছো ওয়াটারফল সাবলে আর অলমান গলে ওয়াটারফল পাম মানে সাউন্ডটা শুনি আছো ন আর এনেকে প্রকৃতির মাঝেরে গে আছো আমি ওয়াটারফল সাবলে কিমান ধুনিয়া লাগিব কিমান মজা লাগিব বলক শুন পাম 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 পামে আর অলমান ধৈর্য ধরক আৰু অথনি পৰা পাম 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 বুলি কৈ আছিলোঁ কিন্তু ফাইনেলি আহি পালোঁ ক'ত জানেনে নাই এয়া চাওক মোৰ বেক চাইডত হা কি মজা কি ধুনীয়া ভগৱান তুমি পৃথিৱীখন সঁচাকৈ বহুত ধুনীয়া বনাইছা বহুত এবাৰ আপোনালোকে চাওক কি ধুনীয়া বাছ একেবাৰে মানে একদম ওপৰৰ পৰা মানে পাহাৰৰ ওপৰৰ পৰা পানীটো বৈ আহিছে চব কি ধুনীয়া বেছি আগলৈ যালে মানে বহুত ৰিস্ক হ'ব সেইকাৰণে আগলৈ নাযাওঁ সেয়া চাওক একদম ধুনীয়া মানে ইমান ধুনীয়া বতাহ আহি আছে আৰু এইফালে মানে বহা জেগা আছে আপোনালোকে বহি পেলাই ধুনীয়াকৈ সৌন্দৰ্যটো উপভোগ কৰিব পাৰিব একদম ধুনীয়া আৰু এইফালে চাওক কি ধুনীয়া চাওক আয়ো কলিজা সব বস্তু ক্যামেরা জাস্টিফাই করব নয় আপনাদের যদি নিজে আহে তেনেহলে বস্তুটি উপভোগ করবলে বেশি আনন্দ পাব ভিডিওটো বাৰু হয় মই যিমানখিনি পাৰিছো আপোনালোকক দেখুৱাইছো কিন্তু আপোনালোকে যেতিয়া নিজে আহিব ন বস্তুটো মানে তেতিয়া বেশি ভালকে অনুভব কৰিব পাৰিব আমি এতিয়া ইয়াত বহিম আৰু একদম উপভোগ কৰিম সৌন্দর্য উপভোগ কৰিম আৰু এফালে আমাৰ খুড়া আছে হাফলঙৰ পৰা আহিছে আমি একেলগে আহিছো মানুহ নাই ইয়াত বেছি আৰু মানুহ নাই কাৰণে আমি বেছি ভালকে চাবলৈ পাৰিছো সানডে হয় তথাপিও মানুহ নাই হা মানুহ কম হ'লে বেছি ভাল লাগে মানে আরামসে বস্তুখিনি গোটেইখিনি আরামসে এনজয় কৰিব পাৰে মানুহ থাকিলে মানে অলপ অশান্তি লাগে এতিয়া চাই লওঁ বাকীখিনি কথা পাছত পাতিম আৰু এতিয়া এই পানীতে মুখ ধুইছোঁ ইমানে শান্তি লাগিছে মানে ইমানে শান্তি কি কম আৰু মই একদম ফ্ৰিজৰ নিচিনা ঠাণ্ডা পানী আৰু এইটো পানী চাগে পাহাৰৰ পাহাৰৰ পানী হয়তো সেইটো কাৰণে ইমান ঠাণ্ডা ইমান কুল মানে মজা লাগি গৈছে মোৰ সব বন্ধুসকল ভাল লাগিল বহুত আপোনালোকৰ ডিমাহ চাও বহুতখিনি জেগা আছিলে এক্সপ্লোৰ কৰিবলৈ নোৱাৰিলোঁ কাৰণ সময় বহুত কম আমাৰ হাতত সেইটো কাৰণে নোৱাৰিলোঁ যিমানখিনি পাৰিলোঁ চালোঁ আৰু এই ৱাটাৰফলটো মানে বহুত ইউনিক লাগিছে একদম ধুনীয়া বহুত ধুনীয়া ভাল লাগিছে কিন্তু কিছুমান এটা জানিবলগীয়া কথা যে আপোনালোকে ইয়াত আহিলে লেতেৰা নকৰিব মানে বহুত ধুনীয়া ঠাইখন তো লেতেৰা নকৰিলে বেছি ভাল মই পৰিৱেশ চাফ চিকুণ থকাটো আমাৰ নিজৰ দায়িত্ব কাৰণ প্ৰকৃতিটো যিমান চাফা থাকিব আমি সিমান ভালকৈ থাকিব পাৰিম এতিয়া ডাষ্টবিন চাষ্টবিন আছে একদম ধুনীয়া টিপ টপ আপোনালোকে যদি খায় তেনেহ'লে ডাষ্টবিন ইউজ কৰিব আৰু গা ধোৱাটো মানে বহুত এটা ৰিস্কৰ কথা ইয়াত কাৰণ ইয়াৰ পৰা আপোনালোকে যদি আপোনাৰ কিবা এটা হৈ যায় তেনেহ'লে ইয়াৰ পৰা ওপৰলৈকে লৈ যাওঁতে বহুত টাইম লাগিব সেইটো কাৰণে আপোনাৰ প্ৰাণটো আপোনাৰ নিজৰ হাতত তো ইয়াত যদি আহে তেনেহ'লে গা চা ধুৱে তেনেহ'লে বহুত কেয়াৰফুলি কাৰণ এবাৰ যদি পিছল খায় তেনেহ'লে একেবাৰে তলত আৰু ক'ব নোৱাৰে মানুহৰ জীৱনটো এনেও খন্তেকীয়া কেতিয়া কি হৈ যায় কোনো ক'ব নোৱাৰে সেইটো কাৰণে নিজৰ জীৱনটো নিজে ভালকৈ থ'বলৈ ইয়াত যদি আহেও তেনে ভালকৈ একদম টিপ টপ এনজয় কৰক মজা লওক আৰু চাওক মোৰ ভিডিঅ' অ'কে তো এতিয়া আমি ওপৰলৈ যাম বাকী কথা পাছত পাতিম
कष्ट हल ऊपर आल अवस्था क्या बेहतर तो धन्यवाद अपने बहुत खि मरम दी हाफ जो मोर डिमा हाँ डायरी आसे बहुत खे बहुत मानने बहुते कैसे भल भिडि भल लगे चाई पे सो धन्यवाद अपने इमानी हमें पारि से इमानी मैं ट्राई कर धन्यवाद दीपू दा रिपुन दा अपने यार जो भिडि आर हाफलंगर सीट ड्रोन शो जो देखे सीट मैं डिम्पू दार ड्रोन शो यूज करो धन्यवाद डिम्पू दा इमानी सहाय कर और इनके मानने ट्राई करूँ सदा अपना क्या नतुन देखने कारण जो मोर डिमासाव डायरी आज अपना के लगे और एक कथा अपना कबले विचार डिस्ट्रिक्ट कवर कर मानने दोदिन डिस्ट्रिक्ट कवर कर तो सम्भव कथा नए कारण बहुत खि बस्तु थी गल चाहिए गोटेखि बस्तु आम बेलेगे नेक्स्ट ट्रिपत प्लेन करूँ मानने बहुत सोकाले आम आको जा डिमासाव और जिम्मेदी चाहिए जगह सब गोटेखि जाक गोटेखि देखा कारण सुइजारलेंड हसाम सीकार जब लगे आक भिडिओ चाह लगे अपने सबसक्राइब कर लगे सबसक्राइब कर ले नतुन भिडिओ पा और इन्स्टाग्राम फलो कर ले गोटेखि डिटेल्स पा मैं कत जाऊँ कि करूँ कि नको गोटेखि डिटेल्स पा सो इन्स्टाग्राम आम कथ पातीम क्या जो अपने जानवलगिया कथा थके मैं क्या जानू अपने सहय पारे सहयोग कर और ये कथा लै पे आज भिडिओ तो समाप्त करा लगे के लगे ना गम नपाव मैं कमेन्ट करमेंट कर सको कथ गम पाए सबसक्राइब कर सबसक्राइब कर सब पाए आलू पिटिका दालू पिटिका मांग भात गोटेखि पा कि सबसक्राइब कर लेकाले सोकाले वन के कर दय आए लग पा नतुन भिडिओ।